প্ৰেমিয়াৰ নিউজৰ পৰা মই শতাব্দী ৰʼইনসহ বাতৰিলৈ স্বাগতম জনাইছোঁ। আজিৰ বিশেষ বাতৰি, বিলাসী বাহনত নিষিদ্ধ ড্ৰাগছৰ সৰবৰাহ, ডিলাইট 10 কোটি টকাৰ হেৰইনসহ 4জন সৰবৰাহকাৰী গ্ৰেপ্তাৰ, নাগালেণ্ড সীমান্তৰে সংলগ্ন হৈ থকা কাৰ্বি আংলং জিলাৰ মাজেৰে আন্তঃৰাষ্ট্ৰীয় ড্ৰাগছ সৰবৰাহকাৰী চক্ৰই ব্যাপক হাৰত অবৈধভাৱে ড্ৰাগছৰ সৰবৰাহৰ বাবে প্ৰচেষ্টা অব্যাহত ৰখাৰ বিপৰীতে ড্ৰাগছ সৰবৰাহকাৰী চক্ৰৰ বিৰুদ্ধে কঠোৰ অভিযান অব্যাহত ৰাখিছে কাৰ্বি আংলং জিলাৰ আৰক্ষীয়ে। আজি সন্ধিয়া জিলাখনৰ আৰক্ষীয়ে অভিযান চলাই বিলাসী বাহনত সৰবৰাহ কৰি অনা অৱস্থাত 2 জন পৰিমাণৰ হেৰইনসহ 2খন বাহন জব্দ কৰাৰ লগতে 4জন সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। ঘটনাৰ বিৱৰণ অনুসৰি এক গোপন সূত্ৰে লাভ কৰা তথ্যৰ ভিত্তিত জিলাখনৰ ডিলাই থানাৰ অন্তৰ্গত ডিলাই তিনিআলিত আৰক্ষীয়ে এক বিশেষ তালাচী অভিযান চলায়। উক্ত অভিযানৰ সময়তে আৰক্ষীৰ দলটোৱে NL01CA0194 নম্বৰ এখন ইন'ভা টয়োটা আৰু S01AE9207 নম্বৰৰ এখন মাৰুতি 800 বাহনত তালাচী চলাই বাহনৰ ডিক্কিত এয়াৰ বেগত লুকুৱাই 100টা চাবোনৰ বাকচত ভৰাই অনা অৱস্থাত 1,263.24 গ্ৰাম হেৰইন জব্দ কৰিবলৈ সক্ষম হয়। আন্তঃৰাষ্ট্ৰীয় বজাৰত জব্দ হোৱা হেৰইনখিনি বজাৰৰ মূল্য কমেও প্ৰায় 10 কোটি টকা। আৰক্ষীয়ে বাহন দুখনৰ পৰা লগতে নগদ 75,000 টকা আৰু 7টা মোবাইল ফোন জব্দ কৰিছে। এই সন্দৰ্ভত আৰক্ষীয়ে 4জন সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰি জেৰা অব্যাহত ৰাখিছে। ধৃত সৰবৰাহকেইটা ক্ৰমে মণিপুৰৰ সেনাপতি জিলাৰ তাডুবি, শ্বাহজৌবাৰ ডেনিয়েল কিঠাৰী বয়স 33 বছৰ, মাওৰ কোম্পানী এছ বয়স 22 বছৰ, কাছাৰ জিলাৰ বৰা বুৰিয়াল বাইলৰ শ্বাহজাহান আহমেদ বৰভূঞা বয়স 37 বছৰ আৰু বিহাৰৰ মুজাফৰ জিলাৰ বসতপুৰ নিবাসী শাহাবিৰ আলী বয়স 57 বছৰ বুলি চিনাক্ত কৰা হৈছে। প্ৰাথমিক তদন্তত জব্দ হোৱা হেৰইনখিনি ডিমাপুৰৰ পৰা নগাঁও অভিমুখে নি থকা হৈছিল বুলি জানিব পৰা গৈছে। এই সন্দৰ্ভত অধিক তথ্যৰ বাবে ধৃত সৰবৰাহকেইটাৰ ওপৰত আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে।